নগাঁত সাংসদ প্ৰদ্যুৎ বৰদলৈ নেতৃত্বত যোৱাকালি অনুষ্ঠিত হয় এখন নিয়োগ মেলা। 3000 নিবনুৱা যুৱক যুৱতীৰ অংশগ্ৰহণ এই নিয়োগ মেলাত। দেশৰ 800টাকৈ কোম্পানীৰ নিযুক্তি দিয়া হ'ব এই নিয়োগ মেলাত বাছনি হোৱা যুৱক যুৱতীসকলক। এয়া উত্তৰ পূৰ্বাঞ্চলৰ প্ৰথম বুলি মন্তব্য প্ৰকাশ সাংসদ প্ৰদ্যুৎ বৰদলৈ। অৱশ্যে বিৰোধীয়ে ইয়াক নিৰ্বাচনী চমক বুলি ক'বই। সমালোচনাৰ বাবে মই এই কাম কৰিম নে নকৰিম বুলি মন্তব্য প্ৰদ্যুৎ বৰদলৈ। যোৱাকালি নগাঁৱত অনুষ্ঠিত হোৱা উক্ত নিয়োগ মেলাত কি ক'লে প্ৰদ্যুৎ বৰদলৈ, শুনক প্ৰদ্যুৎ বৰদলৈ বক্তব্য। প্ৰায় 70টা, মানে আমি 70টাই কনফাৰ্ম কৰিছিলে, কিন্তু গোটেই 70টা অহা নাই, 68 মান আহিছে কোম্পানীৰ। নহয়, মোৰ কথাটো খুব স্পষ্ট কথা, এইটো পোনপ্ৰথমবাৰৰ বাবে উত্তৰ পূৰ্বাঞ্চলত এই ডাঙৰ ডাঙৰ কোম্পানী যিবিলাক আহিছে, চবৰে হেডকোৱাৰ্টাৰবিলাক ক'ৰবাত হায়দৰাবাদ, ক'ৰবাত পুনে, ক'ৰবাত বেংগালুৰু, এইবিলাক কোম্পানীৰ আহিছে। তেওঁলোকে এনেকুৱা ধৰণৰ ৰিক্ৰুটমেণ্ট অইন জেগাত কৰে, কিন্তু মই মাতি আনিলোঁ তেওঁলোকক, মই বোলো তোমালোক আহা আমাৰ অসমৰ ল'ৰা ছোৱালীক, কাৰণ ইয়াৰ পৰা সাধাৰণতে আমাৰ ল'ৰাবিলাক যিবিলাক যায় কাম কৰিবলৈ সাধাৰণতে ছিকিউৰিটি গাৰ্ডৰ কাৰণে যায়, আমাৰ বেছিভাগ ল'ৰা মধ্য অসমৰ পৰা। কিন্তু মই ক'লোঁ আমাৰ ল'ৰা ছোৱালীবিলাক খুব যোগ্য আৰু খুব আত্মবিশ্বাসী আৰু কঠোৰ পৰিশ্ৰমী ল'ৰা ছোৱালী অসমৰ বা আমাৰ এই উত্তৰ পূৰ্বাঞ্চলৰ, গতিকে তোমালোক আহা। মই লাগি লাগি অৱশেষত তেওঁলোক আজি এবছৰ ধৰি পেলাই মই তেওঁলোকক লাগি আছিলোঁ। আজি মোৰ ভাল লাগিছে এইটোৱে যে তেওঁলোক নগাঁৱলৈ আনিবলৈ মই সক্ষম হ'লোঁ আৰু তেওঁলোকে তেওঁলোকৰ বেলেগ বেলেগ কোম্পানীৰ ৰিপ্ৰেজেণ্ট কৰি আহিছে আৰু তেওঁলোকে ইণ্টাৰভিউ লৈছে। ইতিমধ্যে আমাৰ 3টা চেণ্টাৰত ৰাতিপুৱা খুব বৰষুণ দিয়াৰ কাৰণে অলপ কমিছিলে, কিন্তু এতিয়া আকৌ ইতিমধ্যে তেওঁলোকে মোক ক'লে যে প্ৰায় 3000 চব জেগাতে, দহন স্কুল, ইখন স্কুল, এইখন স্কুল, মানে ইতিমধ্যে ইণ্টাৰভিউ দিবলৈ কিছুমানে দিছে, কিছুমান ৱেটিং ৰুমত আছে, আৰু তাৰ মাজৰ পৰাই তেওঁলোকে ইতিমধ্যে আমাৰ ল'ৰা ছোৱালী বহুতকে শ্বৰ্ট লিষ্টিং কৰিছে, মানে তেওঁলোকে অফাৰ দিব কিছুমান। সেইটো এটা খুব ভাল খবৰ, মই চাওঁ গোটেই দিনটো আছেই আৰু এইটো আমাৰ কাৰণে খুব ডাঙৰ এটা, মই ভাবোঁ যে এটা ডাঙৰ কথা, কাৰণ আমাৰ ল'ৰা ছোৱালীবিলাকক ঘৰতে আনি বেলেগ বেলেগ কোম্পানীৰ এইবিলাক, কিন্তু বেছিভাগ চাকৰি কিন্তু অসমৰ বাহিৰত বা উত্তৰ পূৰ্বাঞ্চলৰ বাহিৰত। গতিকে মই আমাৰ ল'ৰা ছোৱালীবিলাককো কৈছোঁ যে তোমালোকে এতিয়াই যদি এই বয়সতে যদি বাহিৰলৈ ওলাই গৈ পৃথিৱীখন জয় নকৰা কেনেকৈ হ'ব, মই সেইকাৰণে কৈ আহিছোঁ। আৰু আত্মবিশ্বাসেৰে দিয়া এইটো এটা ডাঙৰ অভিজ্ঞতাও, কোম্পানীবিলাক আহিছে, গতিকে মই চাবলৈ আহিছিলোঁ ইয়ালৈ। আচ্ছা, মই আজি এবছৰ ধৰি পেলাই ইমান নগাঁৱৰ কাৰণে কৰি আছোঁ, এতিয়া এবছৰ নহয় এবছৰ ধৰি এইটো কৰি আছোঁ, তেওঁলোকেতো চবতে দুখ দেখে। এতিয়া মই যদি সেইকাৰণে মই নকৰিম নেকি মোৰ সমষ্টিৰ কাৰণে? মই আজি ক'ভিড গ'ল, 2 বছৰটো ক'ভিডতে গুচি গ'ল আৰু তাৰপিছত মই কিমান কাম কৰিছোঁ, গতিকে বিৰোধীয়েতো ক'বই, বিৰোধীয়ে কাম কৰা দেখিলে আকৌ বেয়াহে পায়, তেওঁলোকে কাম নকৰিলেও সমালোচনা কৰে আৰু কাম কৰা দেখিলে আকৌ উল্টাই সমালোচনা কৰে। মোক সমালোচনা তেতিয়াৰ পৰাই কৰিছে, মই নগাঁও বা নগাঁও সমিধান এটা কেতিয়াও ক'তো হোৱা নাই তেনেকুৱা ধৰণৰ, এতিয়া চব মানুহ আগবাঢ়ি আহিছে, গতিকে সেইবিলাক সমাজক যেতিয়া মই জড়িত কৰিবলৈ চেষ্টা কৰিছোঁ, বিৰোধীয়েতো দুখ দুখেই আৰু। নগাঁৱৰ বেছিভাগ, নগাঁও জিলা মানে অবিভক্ত নগাঁও জিলা, হোজাইৰ পৰা আহিছে, মৰিগাঁৱৰ পৰা আহিছে, বেলেগ বেলেগ আৰু আহিছে, কিন্তু বেলেগ বেলেগ জিলাৰ পৰাও আহিছে, কাৰণ আমিতো ক'ব নোৱাৰোঁ যে মই নগাঁৱৰ সাংসদ, তোমালোক ডিব্ৰুগড়ৰ পৰা নাহিবা বা বৰপেটাৰ পৰা নাহিবা বা ধুবুৰীৰ পৰা নাহিবা ক'ব নোৱাৰোঁ, কিন্তু বেছিভাগ আমাৰ, মই যিটো দেখিছোঁ প্ৰায় 70-75% আমাৰ এই মধ্য অসমৰ। বৰ সুন্দৰ পদক্ষেপ প্ৰদ্যুৎ বৰদলৈ ছাৰৰ, বহুত ভাল লাগিছে, যোনে যোনে পাই শুভেচ্ছা জনাইছোঁ আৰু তেওঁলোকক। মই ধন্যবাদ কৰিছোঁ ইহঁতক যে আমাক এনেকুৱা সাহায্য কৰিছে, আমি নিবনুৱাসকলক। নগাঁৱৰ পৰা নিতুল দাসৰ ৰিপৰ্ট, এনিটাইম 24।
চৰ্চাৰ প্ৰতি আপুনিও আগ্ৰহী নেকি? কেৱল স্কিনখনেই নহয়, স্কিনৰ লগতে চুলি কুচায়ো সৌন্দৰ্য নবহাই জানো, লগতে হাত ভৰি যতনো খুবেই প্ৰয়োজনীয়। মুকলি হল জেনাৰ্ট বিউটি ষ্টুডিঅ' এণ্ড স্পা চালুন, যত এভেইলেবল উইণ্ড ফেচিলিটিজ। স্পা ট্ৰিটমেণ্ট, হেয়াৰ চাৰ্ভিচ, ৱেক্সিং, পেডিকিউৰ, মেনিকিউৰ, ফেচিয়েল ট্ৰিটমেণ্ট, ব্ৰাইডেল মেকআপ, ফেচ পেডিকিউৰ, ষ্টীম বাথ, মাছাজ, আইলেছ, নেইল, বডি পলিচিঙৰ লগতে আৰু ভিন্ন ফেচিলিটিজ আপোনাৰ বাবে। গতিকে দেৰি কিহৰ, আজিয়ে ভিজিট কৰক। নিয়ার জোনালী বাস্তব, ফোর্থ ফ্লোর, এবভ কানাড়া ব্যাংক, জোরোড, গুয়াহাটী। যোগাযোগ করক 03613196056 অথবা 7099062560 নম্বরত।